যদি লৈ আহে বলেৰো আপোনালোকৰ আৰামছে ঘৰত লৈ যাব পাৰিব। তো সেইটো আপোনালোকৰ নিজৰ ওপৰত কথা, যদি আপোনালোকৰ সিভিল ভাল বা আপোনাৰ বেংকিং ওপৰত কথা, সেই গোটেইখিনি যদি ভাল আছে এইখন সেম ডে ডেলিভাৰী হৈ যাব, সেইটো কোনো ধৰণৰ টেনচন ল'ব নালাগে। তো 1.5 লাখ টকা লৈ আহক, বলেৰো আৰামছে লৈ যাওক। নেক্সট আমি আহিছো, এইটো হ'ল আপোনাৰ হুণ্ডা এক্সেন্ট। হাই হেল্ল' নমস্কাৰ এণ্ড ৱেলকাম বেক টু ইয়াৰ ইউটিউব চেনেল আছাম ইনফৰমেশ্যন। তো আজি আমি আহিছোঁ আপোনালোকৰ গম পায়, আজি আমি মিডিয়া চাইডে অহাৰ কথা আছিল যিহেতু। তো আজি আমি আহিছোঁ আপোনালোকৰ কেবি অটো এজেঞ্চিত। তো ইয়াতে ছেকেণ্ড হেণ্ড বহুত ধৰণৰ গাড়ী আছে। তো ছুইফ্টৰ অপশ্যন আপোনালোকে চাই কিনে আজি পাগল হৈ যাব, কাৰণ ছুইফ্টৰ অপশ্যন এনেকুৱা ধৰণৰ আছে তো আপোনালোকক ক'বই নালাগে। কাৰণ ছুইফ্ট এটাৰ পিছত এটা মাত্ৰ 1.5 লাখ টকা বা 50,000 টকা লৈ আহিলে আপোনালোকে ছুইফ্ট ইয়াৰ পৰা আৰামছে লৈ যাব পাৰিব। এইখিনি আমাৰ গেৰেণ্টি। যদি 50,000 টকা আছে আপোনালোকৰ, যদি আপোনালোকে ভাবিছে যে 4 হুইলাৰ ল'ম, 50,000 টকা লৈ আহক আৰু ইয়াৰ পৰা ছুইফ্ট লৈ যাওক। ছুইফ্টৰ লগত বিভিন্ন ধৰণৰ গাড়ী আছে, গোটেইখিনি আপোনালোকে লৈ যাব পাৰিব মাত্ৰ 50,000 টকাত। তো যদি চেনেলটো নতুন আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। ইনষ্টাগ্ৰামত মোক আৰু কেমেৰামেন কেক একেবাৰে ফ'ল' কৰি যাব। আৰু এড্ৰেছখিনিতো গোটেইখিনি আপোনালোকে স্ক্ৰীণত পাই যাব, লগতে ডেছক্ৰিপশ্যনত নম্বৰ দিয়া থাকিব দাদাৰ। তো এতিয়া ভিতৰত যাম, ভিতৰত যাই কিনে মানে ইয়াতে গম পাইছে আৰু দাদাৰ লগত কথা পাতিম, দাদাৰ এড্ৰেছখিনি লগতে তেখেতৰ নাম আৰু কেনেকুৱা ধৰণৰ কি অফাৰ আছে তো গোটেইখিনি আপোনালোকক জনাব। তো এবাৰ চাই থাকিব আমাৰ আছাম ইনফৰমেশ্যন। তো ছেকেণ্ড হেণ্ড নতুন গাড়ী আপোনালোকক আপডেট দি থাকিম। তো চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। তো লগ পাইছোঁ দাদাৰ সৈতে, বলক। তো মোৰ সৈতে আছে দাদা। তো দাদাৰ নাম হ'ল কল্যাণ বৈশ্য। দাদা আপোনালোকৰ এড্ৰেছখিনি আৰু আপোনালোকৰ ইয়াতে কেনেকুৱা ধৰণৰ কি অফাৰ আছে বৰ্তমান? আমাৰতো মেইনলি ফাইনেন্সত গাড়ীবিলাক বিকো আমি, ৰিফাইনেন্সত। আমি মিনিমাম ডাউন পেমেণ্ট এটা দিলে হ'ল, যেনে ধৰক 20,000 30,000, গাড়ী লৈ পেলাই 50,000, সেইখিনি দিলেও আমি গাড়ী ওলাই দিব পাৰোঁ। মানে আপোনাৰ কোনো পাৰ্চেণ্টেজ হিচাপত নাই? পাৰ্চেণ্টেজ বুলি নহয়, আমাৰ কাষ্টমাৰৰ প্ৰফাইলৰ ওপৰত ডিপেণ্ড কৰিব। যদি তেওঁৰ আগতে লোন চোন থকা হয়, তেতিয়াহ'লে তেওঁ কম ডাউন পেমেণ্টতে গাড়ীখন উপলব্ধ হ'ব। চিভিল যিমান ভাল সেইটো চিভিলো মেটাৰ নকৰে, গাড়ীখনত মানে পাৰ্চনেল কোৱালিটি থাকে আৰু কিছুমান, সেইটোৰ ওপৰত। তো আপোনাৰ এড্ৰেছখিনি ক'ত পৰিব? এইটো হ'ল মোৰ গুৱাহাটী এয়াৰপৰ্ট, আজাৰা VIP বুলি কয়। বাছ ষ্টেণ্ডটোৰ নাম বুল্লাৰ পাৰ। আচ্ছা, হয়। আৰু আপোনাৰ গুগলত পাই যাব, গুগলত আমাৰ আছে কেবি অটো এজেঞ্চি বুলি চাৰ্চ কৰিলে পাই যাব। তো আপোনালোকৰ ডেছক্ৰিপশ্যনতো লোকেশ্যন দিয়াই থাকিব, স্ক্ৰীণতো আপোনালোকৰ ওপৰত গোটেইখিনি পাই যাব। দাদাৰ নম্বৰো থাকিব, যদি কিবা যদি ডাউট থাকে ফোন কৰি আপোনালোকে সুধিব পাৰে। তো দাদা ক'ৰ পৰা আৰম্ভ কৰিম? আমি কুইডৰ পৰা আৰম্ভ কৰোঁ। কুইডৰ পৰা? এইখন 2018ৰ কুইড হয়। 2018ৰ? হয়। গাড়ী চলিছে মাত্ৰ 31,000। 31,000? এইটোত আপুনি 50,000 টকা ডাউন পেমেণ্ট দিলে আমি ওলাই দিব পাৰিম। 50,000 টকা যদি লৈ আহে এইখন আৰামছে লৈ যাব পাৰিব। 50,000 টকা লৈ আহক আৰু কুইড আৰামছে ইয়াৰ পৰা লৈ যাব পাৰিব। তো এইখনৰ আপোনালোকৰ এনে আস্কিং কিমান থাকিছে? আস্কিং বুলি নহয়, আমাৰ তাতে বেছি বাৰ্গেনিং নহয়। আমাৰ কামটো তাতে বেপাৰীবিলাককে আমাৰ পৰা বেছি ডিল হয়। এইখন আমাৰ দিব পৰা দাম হ'ব 250। 2,50,000? আৰু তাতে আমি RC ইনস্যুৰেঞ্চ ট্ৰান্সফাৰ বা ফাইনেন্সৰ যিখিনি প্ৰচিডিউৰ সেইখিনি আমি নিজে কৰাই দিম। আচ্ছা, সেইখিনি আপোনালোকে মানে ইনক্লুডিং আপোনালোকৰ মানে 2,50,000 দিলে এইখন আৰামছে লৈ যাব পাৰিব। হয়। ইয়াতো কমতো থাকে কুইড, আমাৰ 1.5 লাখৰ পৰাও কুইড পায়, কিন্তু এইখনৰ কোৱালিটিটো শ্বৰুমত থোৱা গাড়ী আৰু এইখন গাড়ী একে হৈ আছে। তো গাড়ীখনো বেছি চলা নাই, তো দেখাতো এনেকুৱা লাগি আছে যে বহুতে প্ৰায় নতুনে হৈ আছে। তো এবাৰ যদি আপোনালোকে ভিজিট কৰে এনেকুৱা নাপাব যে এইখন ছেকেণ্ড হেণ্ড হৈ আছে। তো এবাৰ আহিলে নিশ্চয় গম পাব যে গাড়ীখনৰ কণ্ডিশ্যন বহুতে ধুনীয়া হৈছে। আৰু লগতে আপোনালোকৰ কিবা ইঞ্জিন ৱাৰেণ্টি থাকে নেকি? আমাৰ ৱাৰেণ্টি নাথাকে। আমাৰ ৱাৰেণ্টি নাথাকে। আমি কাষ্টমাৰক কওঁ যে আপোনালোক চেটিছফাই হ'বৰ কাৰণে ডিলাৰত চেক কৰক বা য'ত চেক কৰক, আমাৰ একো অসুবিধা নাই। মানে যদি মানুহ যদি লৈ আহে, গেৰেজৰ মানুহ বা কাৰোবাক গেৰেজত লৈ গ'লেও আমাৰ অসুবিধা নাই। আচ্ছা, এক্সপাৰ্ট লৈ আহিলেও একো ধৰণৰ প্ৰব্লেম নাই। তো আপোনালোকৰ 50,000 টকা লৈ আহিলে এই কুইডখন আৰামছে লৈ যাব পাৰিব। 50,000 টকা লৈ আহক, কুইড আৰামছে ইয়াৰ পৰা লৈ যাওক, কোনো ধৰণৰ কমপ্লেইন নাই। তো নেক্সট আমি ইকো স্পৰ্টছলৈ। ইকো স্পৰ্টছ এইটো পেট্ৰল ভাৰ্চন হয়, একেবাৰে টপ মডেল, 2014ৰ গাড়ী। কিন্তু গাড়ী একদম মানে ধুনীয়া হৈ আছে আপোনাৰ। অটোমেটিক ভাৰ্চন হয়, অটোমেটিক ভাৰ্চন, অটো গিয়াৰ হয়, অটো গিয়াৰ। বাকী আপোনালোক ইণ্টেৰিয়ৰখিনি দেখাই আছো, ইণ্টেৰিয়ৰখিনি চাই লওক, বহুতে ধুনীয়া হৈছে। তো দাদা এইখন মডেল কিমান? এইটো 2014ৰ একেবাৰে টপ মডেল হয়। লেডি ড্ৰাইভেন গাড়ী আছিল, একদম লেছ চলিছে আৰু কণ্ডিশ্যনো বহুত ভাল কণ্ডিশ্যন। এইটো ৰিফাইনেন্স হৈ যাব। এইটো 80,000 1 লাখ টকা ডাউন পেমেণ্ট দিলে ওলাই যাব। 80,000 বা 1 লাখ লৈ আহিলে এইখন আৰামছে লৈ যাব পাৰিম। আৰু বাকী ইয়াৰ আপোনাৰ প্ৰাইচ কিমান ৰাখিছে? এইখনৰ দাম হ'ল 4 লাখ টকা। 4 লাখ টকা। তাতে আপোনাৰ ইঞ্চুৰেঞ্চটো থাকিব, প্লাছ আপোনাৰ ফাইনেন্সৰ যিখিনি ক'লো মই প্ৰচিডিউৰ, তো গোটেইখিনি মানে আপোনাৰ ইনক্লুডিং হ'ব এইখিনি। 4 লাখ টকাত এইখন আপোনালোকে পাই আছে। লগতে এইখন যদি 1 লাখ টকা লৈ আহে, এইখন আপোনালোকে আৰামছে লৈ যাব পাৰিব। ফ'ৰ হয় আপোনালোকে গম পায়। আৰু আমাৰ স্পট ফাইনেন্সো হয়। যদি কাষ্টমাৰ প্ৰফাইল ভাল, চব ঠিক-ঠাক থাকে, চেম ডে ডেলিভাৰীও কৰাই দিওঁ। চেম ডে ডেলিভাৰী হৈ যায়। কাষ্টমাৰৰ ওপৰত ডিপেণ্ড কৰে। আচ্ছা, তো ইমানখিনি অপশ্যন দিছে আপোনালোকক। তো এবাৰ আহক, আহি কিনে ভিজিট কৰি যাওক। তো আপোনালোকক বহুতে কমেণ্টত জনাই আছিলে যে বলেৰো লাগে, তো আপোনালোকৰ বাবে লৈ আহিছোঁ। বলেৰো আছে আমাৰ হাতত। তো দাদা এইখনৰ আপোনালোকৰ মডেল হ'ল আপোনাৰ 2013 হয়, ZLX। আচ্ছা, গাড়ীখন হেডগ্লাছখন অলপ ক্ৰেক আছে, কিন্তু মই এইটো চেঞ্জ কৰাই দিম নতুন। এইখিনি আপোনালোকে যদি আহে চেঞ্জ কৰাই দিব এইখিনি। আচ্ছা, তো এইখন আপোনালোকৰ কিমান কিলোমিটাৰ চলিছে? এইখন গাড়ীখন চলিছে 1,30,000 কিলোমিটাৰ। আচ্ছা, আৰু ইয়াতে আপোনাৰ মানে
ফাইনেন্সও হৈ যাব, ৰিফাইনেন্স কৰাই দিব পাৰে। আৰু গাড়ীখনৰ দাম হ'ল আপোনাৰ 3,70,000। 3,70,000 3,70,000 আপোনালোকে বলেৰো পাই আছে। এইখন কিমান যদি লৈ আহে লৈ যাব পাৰিব বুলি ক'লে এইখন ডাউন পেমেণ্ট আহিব অলপ, মোটামুটি 1,20,000 1,50,000 এনেকুৱা ধৰণৰ ডাউন পেমেণ্ট আহিব। 1,50,000 টকা যদি লৈ আহে বলেৰো আপোনালোকৰ আৰামছে ঘৰত লৈ যাব পাৰিব। তো সেইটো আপোনালোকৰ নিজৰ ওপৰত কথা, যদি আপোনালোকৰ চিভিল ভাল বা আপোনাৰ বেংকিংটোৰ ওপৰত কথা, সেই গোটেইখিনি যদি ভাল আছে এইখন সেম ডে ডেলিভাৰী হৈ যাব, সেইটো কোনো ধৰণৰ টেনচন ল'ব নালাগে। তো 1,50,000 টকা লৈ আহক, বলেৰো আৰামছে লৈ যাওক। তো নেক্সট আমি আহিছো, এইটো হ'ল আপোনাৰ Hyundai Accent কমাৰ্চিয়েল ৰেজিষ্টাৰ্ড, সব ডকুমেন্টস আপ টু ডেট, 2016 ৰ গাড়ী। আৰু গাড়ী আপোনাৰ বহুত ধুনীয়া, টায়াৰ চাই লওক, গোটেই নতুন আছে। আৰু এইখনৰ দাম হ'ল মাত্ৰ 2.5 লাখ টকা। মাত্ৰ 2.5 লাখ টকা। ইয়াতে ওলা উবেৰ য'ত জইন কৰে আপোনালোকে জইন কৰাই ল'ব পাৰে। অনলাইন যিখিনি কেব সাৰ্ভিস আছে। এইখনৰ মডেল কিমান ক'লে? 2015 বা 16 হ'ব ধৰক। 16। তো 2016 ৰ গাড়ী আপোনালোকে গোটেইখিনি আপোনালোকে চেক কৰি লৈ যাব পাৰিব। যদি কাৰোবাক লৈ আহিম বুলি ভাবিছে, আমাৰ একো অসুবিধা নাই। তো সেইটো আপোনালোকে ইমানখিনি অফাৰ দিছে, তো এবাৰ আহি কিনে আপোনালোকে এনেকুৱা নহয় যে গাড়ী আহি কিনে আপোনালোকে লৈ যাব লাগিব। যদি কোনোবা যদি টেষ্ট ড্ৰাইভ লৈ চাব বিচাৰে, নিশ্চয় সেইখিনিও আছে। তো এবাৰ আপোনালোকে চাই ল'ব। ডিজেলৰ হয় এইখন। তো মাত্ৰ 2.5 লাখ টকা। এইখনৰ ডাউন পেমেণ্ট কিমান দিব লাগিব দাদা? ফাইনেন্সত টেক্সি কমাৰ্চিয়েল গাড়ী ৰিফাইনেন্স নকৰে মানুহে, তথাপিও যদি কৰিম বুলি কয় মই কৰাই দিম আৰু তেওঁৰ ওপৰত ডিপেণ্ড কৰিব। সেইটো আপোনালোকৰ নিজৰ ওপৰত কথা। তো এবাৰ আহিব, আহি কিনে ভিজিট কৰি যাব। তো আমাৰ ওচৰত আছে এল্টো আছে। তো এল্টোৰ কাৰণে বহুতে কৈছিলে যে আমাক 2020 মডেল। এইখনৰ কিমান ক'লে? এইখন 2020 মডেল এল্টো 800 LXi। আৰু এইটো দিব পৰা দাম হ'ব আপোনাৰ 3 লাখ টকা। 3 লাখ টকা। তো 3 লাখ টকাত এইখন আৰামছে লৈ যাব পাৰিব। 2020 মডেল, কিলোমিটাৰ চলিছে। কিমান চলিছে? 58,000। হয়। গাড়ীখন বেছি চলা নাই, মাত্ৰ 58,000 চলিছে। বাকি ইণ্টেৰিয়ৰ খিনি আপোনালোকে চাই ল'ব। সেকেন্ড হেণ্ড আপোনালোকৰ এইখন এল্টো আপোনালোকে লৈ যাব পাৰিব। সেকেন্ড হেণ্ড একদমই নালাগে, পুৰা নতুনে হৈছে। শ্বৰুমত যিটো পায় সেইটো মডেলে হয়। তো ইণ্টেৰিয়ৰ খিনি এবাৰ চাই ল'ব। সিট কভাৰ খিনিও বহুতে ধুনীয়া হৈছে। গাড়ী কণ্ডিশ্যন বহুতে চাকাচাক হৈ আছে। ইঞ্জিনত কোনো ধৰণৰ কমপ্লেইন নাপায় আপোনালোকে ইয়াৰ পৰা। গোটেইখিনি যিমানখিনি আছে মানে চেটিছফাই আপোনালোকে হৈ যাব। ইয়াৰ পৰা যদি গাড়ী যদি লয় তেনেহ'লে কোনো ধৰণৰ একো নাপায়। তো বাকি আমাৰ নেক্সট আমাৰ ওচৰত আছে সুইফট ডিজায়াৰ হয়। এটা ডিজেল ভাৰ্চনটো। আৰু এইটোৰ দাম হ'ল মাত্ৰ 2.5 লাখ টকা। 2.5 লাখ টকা মাত্ৰ 2.5 লাখ। এইটো ৰিফাইনেন্স কৰাই দিব পাৰে। 50-60,000 টকা ডাউন পেমেণ্ট দিলে হ'ল। এইটো ৰিফাইনেন্স 50,000 টকা লৈ আহিলে এইখন আৰামছে লৈ যাব পাৰিব। মই কৰাই দিম। যদি তেখেতৰ প্ৰফাইলটো ভাল হ'ব লাগিব, বেংকিং ভাল হ'ব লাগিব অলপ। তো যদি আপোনালোকে 50,000 টকা লৈ আহে, সুইফট ডিজায়াৰ আৰামছে আপোনালোকে নিজৰ ঘৰত লৈ যাব পাৰিব। নিজৰ ইউজৰ কাৰণে যদি ল'ম বুলি ভাবিছে, কাৰণ চাওক সেকেন্ড হেণ্ড গাড়ী এনেকুৱা নহয়, গাড়ী কিনাৰ সপোন বহুতৰ থাকে। ইনকামৰ পথ হয়। এইবিলাকৰ পৰা আপুনি যথেষ্টখিনি উপাৰ্জন কৰাৰ ৰাস্তা থাকে, ভাড়াত লগাই। আচ্ছা। তো গাড়ী কিনাৰ সপোনটো বহুতৰে থাকে। যদি ল'ম বুলি ভাবিছে, কম দামত আপোনালোকে গাড়ী আপোনালোকৰ নিজৰ ল'ব পাৰিব। কাৰণ আজিকালি 2 টকা যদি নতুন যদি বাইক বা স্কুটি যদি কিনিব যায়, 1 লাখ টকা আৰামছে পৰিয়ে যায়। তো আপোনালোকে 2.5 লাখ টকাত সুইফট নিজৰ ঘৰত আৰামছে লৈ যাব পাৰিব। 2013 লাষ্টৰ গাড়ী হয়, সুইফট ডিজায়াৰ LDI। তো এইখন 2013 মডেল হয়। কিমান কিলোমিটাৰ চলিছে এইখন? এইখন মোটামুটি আপোনাৰ চলিছে 1,20,000 চলিছে। কিমান ক'লে? 1,20,000 চলিছে। 1,20,000। তো 1,20,000 এইখন চলিছে, কিলোমিটাৰ চলিছে, বেছি চলা নাই। তো এবাৰ আহি কিনে ভিজিট কৰি যাব। তো নেক্সট আমাৰ ওচৰত আৰু এটা অপচন আছে, পেট্ৰল সুইফট ডিজায়াৰ। এইটো হ'ল 2016 ৰ PXI মডেল। আৰু এইটো ৰিফাইনেন্স হৈ যাব আপোনাৰ। এইখনৰ দাম হ'ল আপোনাৰ 3,60,000 ফাইনেল। হয়। তো সুইফট ডিজায়াৰ আপোনাৰ হাতত বহুত কেইটা অপচন আছে। যেহেতু কৈছো আপোনালোকৰ কালাৰৰ ওপৰত ডিপেন্ড কৰে আৰু মডেলৰ ওপৰতো ডিপেন্ড কৰে। তো আপোনালোকৰ প্ৰাইজৰ ওপৰতো ডিপেন্ড কৰে। যদি আপোনালোকে ল'ম বুলি ভাবিছে, তো এবাৰ আহি কিনে ভিজিট কৰি যাব। সেইটো নিজৰ ওপৰত আপোনালোকৰ ডিপেন্ড কৰি আছে। বাকি এবাৰ মই আমাৰ কেমেৰামেন ইঞ্জিনখিনি এবাৰ চাই ল'ব পাৰিব। বহুতে ধুনীয়া কণ্ডিশ্যনত আছে। তো এবাৰ চেক কৰি লওক আপোনালোকে। এনেকুৱা নহয় যে ইয়াৰ পৰা গাড়ী ল'লে আপোনালোকে কিবা কমপ্লেইন দিব পাৰিব। তো ইয়াৰ পৰা যদি গাড়ী লয়, কোনো ধৰণৰ কমপ্লেইন নাপায়। এবাৰ আহিব, আহি কিনে ভিজিট কৰি যাব। তো নেক্সট আমি আকৌ আহিছো হোৱাইট কালাৰৰ সুইফট ডিজায়াৰ। আৰু এখন আছে আমাৰ ওচৰত, আপোনাৰ 2013 নৱেম্বৰৰ হয়। 2013 নৱেম্বৰ VDI মডেল। এইটো ডিজেলত। এইটো ৰিফাইনেন্স হৈ যাব। এইটোতো 70-80,000 ডাউন পেমেণ্ট দিলে হ'ল। এইটো মই ৰিফাইনেন্স কৰাই দিম। 70 বা 80,000 ডাউন পেমেণ্ট দিলে এইখন আৰামছে লৈ যাব। এইখন গাড়ীৰ দাম হ'ল 2,80,000। 2,80,000। তো এনে প্ৰাইস হ'ল 2,80,000। বাকি আর আপোনাৰ কিমান কিলোমিটাৰ চলিছে এইখন? সরি কিমান কিলোমিটাৰ চলিছে এইখন? এইখন চলিছে 89,000। 89,000। তো গাড়ীখনো বেছি চলা নাই, মাত্ৰ 89,000 কিলোমিটাৰ চলিছে। মডেল 2013 ক'লে ন? 13 লাখ। তো 2013 ৰ আপোনাৰ সুইফট ডিজায়াৰ দুটা অপচন আছে, এটা সিলভাৰ কালাৰত আছে, এটা হোৱাইট কালাৰত আছে। এটা গ্ৰে কালার আছে। সরি, এটা গ্ৰে কালাৰত আছে, এটা আপোনাৰ হোৱাইট কালাৰত আছে। अवेलेबल থাকে, কালাৰ লৈ কথা নাই। ব্ল্যাক লাগিলে, হোৱাইট লাগিলে, ৰেড লাগিলে, যি মানে কালাৰ লাগে কাস্টমাৰক যেনেকুৱা লাগে আপোনালোকে আমাৰ তাত अवेलेबल থাকে। সুইফট ডিজায়াৰ আমাৰ একদম আৰু বলেৰো। মানে ইয়াৰ উপৰি যদি কোনোবা যদি বেলেগ যদি কিবা যদি ৰিকোয়ারমেন্ট থাকে আপোনালোকে আৰামছে अवेलेबल আছে। সুইফট বহুত আছে, 17, 18, 19, 20 গোটেইখিনি লাগে চব আছে আমাৰ তাত। সুইফটৰ অপচনাল বহুত কেইটা আছে, যেনেকুৱা লাগে আপোনালোকক খালি এবাৰ কল কৰি কেনে দাদাক ক'লে হ'ল। এইটো হ'ল 2000 আপোনাৰ 12 ৰ সুইফট VDI।
ভিডিআই এইটো গাড়ী একদম 40,000 কিলোমিটাৰ চলিছে মাত্ৰ 40,000 মাত্ৰ 40,000 একদম ব্ৰেণ্ড নিউ কণ্ডিশ্যন হৈ আছে গাড়ী টায়াৰ চায়াৰ চব অৰিজিনেল আছে এইখনৰ প্ৰাইচ কিমান ৰাখিছে আপোনালোকে এইখনৰ দাম হ'ল 2.5 লাখ টকা 2.5 লাখ টকা এইখন ৰিফাইনেন্স হৈ যাব 70-80,000 ডাউন পেমেন্ট দিলে হ'ল বাকি ফাইনেন্স কৰাই আছে 70-80 দিলে এইখন আৰামছে হৈ যাব তো এবাৰ আহক আহি কেনে ভিজিট কৰি যাওক একদম ব্ৰেণ্ড নিউ কণ্ডিশ্যন পুৰণা গাড়ী যেন নাপায় আৰু নতুন গাড়ী চলায়ও বা কণ্ডিশ্যনতো এনেকুৱা হয় তো নেক্সট আমি কল আহিম দাদা এটা এস ক্রস মারুতি এস ক্রস এটা 2016 গাড়ি ফার্স্ট ওনার গাড়ি আচ্ছা আপনার গাড়ি খুব ধুনিয়া হয়ে আছে এখনো রিফাইন্যান্স হয়ে যাব আচ্ছা এখনো আমি বিচরা দাম হল 5 লাখ টাকা আর একেবারে টপ মডেল হয় একেবারে টপ মডেল এটো ডিজেল ইঞ্জিনতে আহে পেট্রোলত নাহে এস ক্রস আচ্ছা তো এবাৰ ইন্টেৰিয়ৰ খিনি চাই লওক সিট কভাৰ খিনি বহুতে ধুনিয়া হৈ আছে বাকি সিস্টেম আপোনাৰ আৰু জি লাক্সাৰি ফিচাৰ্স বৰ্তমান মানে গাড়ীখন পাই গোটেইখিনি আচ্ছা গোটেইখিনি পাই যাব আপোনালোকে এইটো হল 2020 মডেলৰ ভেনু পেট্ৰল ভাৰ্সন একেবাৰে টপ মডেল খন আপোনাৰ টপ মডেল আছে এসি পাৱাৰ ষ্টিয়াৰিং পাৱাৰ উইণ্ডো এইবিলাক সব আছে গোটেই লাক্সাৰি ফিচাৰ্স জি থাকে গোটেইখিনি আছে আহক আমাক ভিতৰটো দেখাই বাকি ইন্টেৰিয়ৰ খিনি আমি এবাৰ চাই লওঁ ইন্টেৰিয়ৰ খিনি এবাৰ চাই লওক এবাৰ আপোনাৰ ইন্টেৰিয়ৰ খিনি চাই ল'ব পাৰিব ইন্টেৰিয়ৰ কণ্ডিশ্যন বহুতে ধুনিয়া হৈছে সিট কভাৰ খিনি চাই ল'ব পাৰিব সিট কভাৰ খিনি বহুতে ধুনিয়া হৈ আছে ফার্স্ট ওনার গাড়ি হয় আর গাড়ি হল 2020 এর হুন্ডাই পেট্রোল আর আপনার সানরুফও আছে বা আপনার জি থাকে আর হুন্ডাই টপ মডেল খন গোটেইখিনি আছে তো এবাৰ কাম কৰা কন্ডিশনতে আছে তো গাড়ী গোটেইখিনি আপোনালোকে এবাৰ দেখাই দিছে এবাৰ আপোনালোকে চাই লওক গোটেইখিনি পাই যাব তো লগতে ইয়াতে আপোনালোকে এইখনৰ প্ৰাইচ কিমান ক'লে দাদা এইখন হল 9,50,000 9,50,000 নতুনত আপোনাৰ 16 লাখৰ ওপৰত পৰে আচ্ছা তো অলমোস্ট আপোনালোকে 60% দামত ইয়াতে আপোনালোকে ভেনিউ পাই আছে তো বাকি ৰিফাইনেন্স হৈ যাব 2 লাখ টকা ডাউন পেমেন্ট 2.5 লাখ টকা দিলে এখন আৰামছে লৈ যাব পাৰিব তো 2.5 লাখ টকা লৈ আহক নতুন ভেনিউ ক'ব গ'লে আপোনালোকে আৰামছে লৈ যাব সেকেন্ড হেণ্ড ভেনিউ আপোনালোকৰ ওচৰত আছে আৰামছে এইখন লৈ যাব পাৰিব মাত্ৰ 2.5 লাখ টকা মাত্ৰ 2.5 লাখ টকা লৈ আহক ভেনিউ আপোনালোকৰ ঘৰত বাস তো নেক্সট আমাৰ ওচৰত আছে পেট্রোল সুইফট DXi গাড়ি আপনার 2028 সালের কাগজ আপ টু ডেট পাবো আর গোটেই ধুনিয়া কন্ডিশনৰ আচ্ছা DXi মডেলটো টায়ার চায়ার সব নতুনই আছে এইখন হল মাত্ৰ 1.5 লাখ টকা মাত্ৰ 1.5 লাখ 1.5 লাখ টকা লৈ আহক সুইফট আপোনালোকৰ তাতে পেট্রোল এখনতো ৰিফাইনেন্স নহব দাদা নহব না এখন ৰিফাইনেন্স নহব তো ৰিফাইনেন্স নহলো এনেকুৱা নহয় যে 1.5 লাখ টকা গাড়ি বহুত ধুনিয়া কন্ডিশন আচ্ছা তো 1.5 লাখ টকা লৈ আহিলে সুইফট আপোনালোকৰ ঘৰত আৰামছে লৈ যাব পাৰিব তো এবাৰ আপোনালোকে কন্ডিশন খিনি চাই লওক ভিতৰৰ কন্ডিশন বহুতে ধুনিয়া আছে ৰেড কালাৰ দেখিবলৈ বহুতে ধুনিয়া দূৰৰ পৰা মানুহ এনেও গম পাব তো এবাৰ আপোনালোকে চাই লওক গাড়ীৰ কন্ডিশন বহুতে চেকাচেক হৈ আছে ইঞ্জিনত কোনো ধৰণৰ প্ৰব্লেম নাপায় বাকি দাদা আছে আমাৰ লগত তো নম্বৰটো দিয়া থাকিব ডেসক্ৰিপচনত তো আহিব এবাৰ আহি কেনে ভিজিট কৰি যাব কৰিব লগা থাকলে কিবা ফোন মাৰলে হ'ল মই ফোনতে গোটেই ডিটেইলছখিনি জনাই থাকিব পাৰিম আৰু আপোনাৰ ফাইনেন্সৰ যিটো সুবিধা সেইটো ফাইনেন্সৰ সুবিধাটো অল ওভাৰ ইণ্ডিয়াতে ফাইনেন্স হয় খালি আপোনাৰ ডকুমেন্টছ যি লাগে সেইখিনিৰ ওপৰত আমি যদি দিয়ে আমি ফাইনেন্স কৰি দিব পাৰিম মানে গোটেই ইণ্ডিয়াতে মানুহ হ'লেও মই ফাইনেন্স কৰাই যাব পাৰিম তো ইমানখিনি অপশ্যন দিছে তো এবাৰ আহিব আহি কেনে ভিজিট কৰি যাব বাকিটো আছে দাদা তো দাদাৰ লগত কথা পাতিলে নিশ্চয় গম পাব বাকি তো বন্ধুসকল আশা কৰিছোঁ ভিডিঅ' চাই কিনে আপোনালোকে নিশ্চয় ভাল পাইছে তো আমাৰ চেনেলত যিদৰে ছাপোৰ্ট কৰি আছে ঠিক সেইদৰে ছাপোৰ্ট কৰি যাব আৰু 4K কৰাৰ বাবে বহুত বহুত ধন্যবাদ তো এনেদৰে ছাপোৰ্ট কৰি গৈ থাকিব তো যিমান জলদি পাৰে আপোনালোকে 5K আৰু 10K যিমান জলদি পাৰে আপোনালোকে কৰি দিয়ক তো যদি চেনেলটো নতুন আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেও নাপাৰিব আপোনালোকৰ বাবে এনেকৈ লৈ আহিম গম পাইছে আৰু বাকী প্ৰাইচবিলাকতো গম পাইছে তো যদি কিবা যদি থাকে তেনেহ'লে আমাৰ চেনেলৰ নাম ক'ব অলৰেডি অফাৰ আপোনালোকে পাই যাব সেইখিনিতো গম পায় তো এবাৰ আহিব ভিজিট কৰি যাব ইয়াতে আৰু বাকিখিনি গম পায় চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাৰিব এইটোতো দৰকাৰ হয় কাৰণ ইমান কষ্ট যিহেতু আপোনালোকৰ কাৰণে কৰি আছোঁ তো চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে মোক আৰু কেমেৰামেন কেক ইনষ্টাগ্ৰামত ফ'ল' কৰি যাব বাকী এটা গাড়ী চাওক এয়া ধুনীয়া গাড়ী আছে তো এবাৰ আহিব আহি কেনে ভিজিট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ছেকেণ্ড হেণ্ডৰ আপোনালোকৰ এনেকৈ আপডেট দি থাকিম বাছ আপোনালোকে এনেদৰে ছাপোৰ্ট কৰি যাব তো আশা ৰাখিছোঁ ভিডিঅ'টো চাই কিনে নিশ্চয় ভাল পাইছে নতুন লগ পাই আছোঁ ছেকেণ্ড হেণ্ড শ্ব'ৰুমত বেলেগ এটা ঠাইত